কঁঠালৰ মুচি তৰকাৰী বনাবৰ বাবে মই কঁঠালৰ মুচি এটা লৈছোঁ আৰু হাতত মিঠাতেল ভালদৰে সানি লৈছোঁ যাতে আঠা লাগি নধৰে। কটাৰীখনতো মই দুইফালে মিঠাতেল সানি লৈছোঁ। তাৰ পাছত মুচিটোৰ মাজেৰে এনেদৰে দুফালকৈ ফালি লৈছোঁ। মই ইয়াৰে এটা ফালহে বনাম। এতিয়া এই ফালটোৰ আকৌ সৰুকৈ 4টা টুকুৰা কৰি ল'ম। তলত কাগজ এখন পাৰি ল'ব লাগে আৰু পাৰিলে এখন বেয়া কাপোৰো ওচৰত ৰাখিব লাগে। মাজে মাজে হাতখন মচিব লগা হ'ব পাৰে। এনেদৰে 4 টুকুৰা কৰি লৈ মাজৰ টান অংশখিনি আমি কাটি ল'ম, যিটোক আমি সাধাৰণতে ডিলা বুলি কওঁ, আৰু পিছফালে অলপ অলপ ৰুকি ল'ম। কিছুমানে নুৰুকাকৈও বনায়, একো কথা নাই। মই পিছফালটো ৰুকি লৈছোঁ আৰু সন্মুখভাগৰ এই ডিলাডালো কাটি লৈছোঁ। তাৰ পাছত সৰু সৰুকৈ টুকুৰাবোৰ কৰি লৈছোঁ। এয়া সৰু সৰু টুকুৰা কৰি মই এবাৰ পানীত ভালদৰে ধুই ল'ম। তাৰ পাছত মই কুকাৰ এটাত এই টুকুৰা কেইটা ভৰাই দিম আৰু মই ইয়াতে পানী ঢালি দিম। টুকুৰাখিনি ডুব যোৱাকৈ পানী লৈছোঁ। তাৰ পাছত নিমখ দিম ইয়াতে অলপমান, আৰু নিমখ দিয়াৰ পাছত মই ঢাকনি এখন লগাই দিম। ঢাকনিখন লগাই প্ৰেছাৰ কুকাৰটো গেছত বহাই দিম। 5-6টামান হুইছেল ভালদৰে যাবলৈ দিম। ঢাকনি গুচাই লৈ টুকুৰা কেইটা এনেদৰে ফুটা থকা বাচন এটাত লৈ লৈছোঁ আৰু কেৰাহী এখনত মিঠাতেল গৰম হ'বলৈ দিছোঁ। ভালদৰে গৰম হোৱাৰ পাছত এটা পিঁয়াজ সৰু সৰুকৈ কুটি দি দিছোঁ। এবাৰ ভালদৰে লৰাই দিম। ইয়াতে মই এতিয়া অকণমান চেনি দি ল'ম। তাৰ পাছত আৰু অলপ লৰাই লৰাই ভাজি ল'ম। নহৰু বটা দিছোঁ আধা চামুচ আৰু কেঁচা জলকীয়া এতিয়া 2টা সৰু সৰুকৈ কাটি ইয়াতে দি লৈছোঁ। একেলগে তেজপাতো দি লৈছোঁ 2 খিলা। তাৰ পাছত আকৌ এবাৰ এইখিনি ৰংচোৱা হোৱালৈকে ভাজি লৈছোঁ আৰু জুইটো আমি বৰ বেছি ৰখা নাই, মধ্যমীয়া কৰি ৰাখিছোঁ। কঁঠালৰ টুকুৰাকেইটা দিয়াৰ আগে আগে আদাখিনি দি ল'ব লাগে আৰু বৰ বেছি ভাজিব নালাগে। অকণমান লৰাই চৰাই দিয়ে কঁঠালৰ মুচিৰ টুকুৰাকেইটা ইয়াতে দি দিব লাগে। এইখন আঞ্জা খাই বৰ সোৱাদ লাগে আৰু আপোনালোকে সকলোৱে এবাৰ হ'লেও ঘৰত বনাই খাবলৈ চেষ্টা কৰিব। কাটোতে অলপ কষ্ট হয়, কিন্তু বনাই খাই বৰ সোৱাদ লাগে। নিমখ দিছোঁ আৰু হালধি গুড়ি দিছোঁ। আপোনালোকেও নিজৰ সোৱাদ অনুসৰি নিমখ দিব। তাৰ পাছত এবাৰ এনেকৈ ৰংচোৱা হোৱালৈকে ভাজি থাকিব লাগিব। এয়া দিছোঁ জিৰা গুড়ি আধা চামুচ। তাৰ পাছত অকণমান আৰু আমি ভাজি ল'ম। গৰম পানী ৰেডি কৰি ৰাখিব, কাৰণ ইয়াত আমি গৰম পানী দিব লাগিব। টুকুৰাকেইটা ডুব যোৱাকৈ গৰম পানী দিলেই হ'ল। তাৰ পাছত এবাৰ ভালদৰে লৰাই চৰাই দি আমি ইয়াতে ঢাকনি লগাই দিম। সাত 8 মিনিটমান এটা ভাল উতল আহিবলৈ দিম। জুই মধ্যমীয়া কৰিয়ে ৰাখিম। এতিয়া ঢাকনি গুচাই চালোঁ, পানী শুহি গৈছে আৰু এটা ধুনীয়া গোন্ধ ওলাইছে। মাংস সিজোৱাৰ দৰে গোন্ধ। আপোনালোকে বনালেও নিশ্চয় গম পাব। মোৰ আলুখিনি ধুনীয়াকৈ সিজি গৈছে। গৰম পানী যিহেতুকে ব্যৱহাৰ কৰিছোঁ, বৰ বেছি সময় নালাগে আঞ্জাখন হ'বৰ বাবে। হিং এচিকুট দি ল'লোঁ। আকৌ এবাৰ ভালদৰে
গোটেইখিনি লৰাই চৰাই দি ল'ম। গৰম মছলা দি লৈছোঁ আধা চামুচ। গোটেইখিনি ভালদৰে সানমিহলি কৰিছোঁ আৰু আঞ্জাখন আমাৰ হ'বৰ হৈছে, গতিকে শেষত দি দিলোঁ কেঁচা ধনিয়াৰ পাত সৰু সৰুকৈ কাটি আৰু অলপ সময় এনেদৰে ৰাখি জুই বন্ধ কৰি দিম। এয়া আমাৰ কঁঠালৰ মুচিৰ তৰকাৰী হৈ গ'ল। খাই বৰ সোৱাদ লাগে। আপোনালোকে ঘৰত বনাবলৈ চেষ্টা কৰিব। ভিডিঅ'টো চাই কেনে পালে জনাব আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোক সকলোকে আকৌ এবাৰ ধন্যবাদ।